ৰাভা দিৱস উপলক্ষে ওচৰতে এখন সাংস্কৃতিক সন্ধিয়ালৈ যাবলৈ ওলাইছোঁ। পিছে কাপোৰহে বিচাৰি পোৱা নাই, ক'ৰবাত যাবলৈ হ'লে যে একেবাৰে একো কাপোৰেই বিচাৰি নাপাওঁ। এনেকুৱা কাৰ কাৰ লগত হয় বাৰু জনাবচোন আপোনালোকে। পিছত যেনিবা মাৰ হাতে বোৱা এইযোৰ কাপোৰে ছিলেক্ট কৰিলোঁ, লগত ল'ৰাও যাব আৰু এইযোৰ ল'ৰাক পিন্ধাই লৈ যাম। পিছে ল'ৰাৰ লগত কিমান টাইম থাকিব পাৰিম সেইটোহে নাজানো। আৰু এয়া মই ওলাই ৰেডি, ওচৰতে সেইকাৰণে একেবাৰে চিম্পল কি যাম। আৰু মাক পুতেক এয়া দুয়োটাই ওলাই একেবাৰে ৰেডি, তাকো এইকেইদিন বৰষুণ দি থকাৰ কাৰণে ক'তো ওলাই লৈ যোৱা হোৱা নাই। সেইকাৰণে ভাবিছোঁ অকণমান এনেই ফুৰাই লৈ আহোঁ, বেছি দেৰি অৱশ্যে ময়ো নকৰোঁ, নাচ গান বুলি ক'লে মই ৰ'বই নোৱাৰোঁ, সেইকাৰণে অকণমান চাই আহোঁগৈ। আৰু এয়া যায় একেবাৰে ডান্সৰ কম্পিটিশ্যন পালোঁগৈ। আৰু এটা ডাঙৰ কথা কি জানেনে, এই কম্পিটিশ্যনত শাহুমা আৰু মানুহজনীও পিছে মোক পাৰ্টিচিপেট কৰিবলৈ কৈছিল, কিন্তু মইহে পিছু হকি থাকিলোঁ। যা হওক, কৈছিল যে তাতেই মই সুখী, বৰ ভাল লাগিল দেই চাই অৱশ্যে।